Hello friends, welcome to my YouTube channel Banti Ideas. আজি মই বনাম super tasty মসুৰ দাইল এখন। সঁচাকৈ friends বহুতে টেস্টি লাগে এনেদৰে বনাই খাই। সেইকাৰণে ভাবিলো ৰেচিপিটো শেয়াৰ কৰো। তেতিয়ালে friends ভিডিওটো আৰম্ভ কৰো আৰু আশা ৰাখো ভিডিওটো যাতে লাষ্টলৈ চাই থাকে। মই গেছত এখন পেন বহাইছো আৰু পেনখন গৰম হৈছে। অকমান তেল দিম, সৰিহৰ তেল আৰু দিম অকমান নিমখ। তেলখিনি অকমান লাৰি চাৰি দিছো। মই কণী দুটা ভাজিবলৈ দিম। এতিয়া ধুনীয়াকৈ কণীখিনি ফ্ৰাই কৰি লম। মই কণীখিনি ভাজি লোৱা হ'ল আৰু কণীখিনি নমাই ললো। আৰু মই সেইখন পেনে বহাইছো আৰু দিলো সৰিহৰ তেল। দিম মই এটা তেজপাত আৰু দিম এটা শুকান জলকীয়া। দিম মই এটা মিডিয়াম সাইজৰ পিয়াজখিনি মই এনেদৰে সৰু টুকুৰা কৰি কাটি লৈছো আৰু পিয়াজখিনি গোল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে ভাজি থাকিম। আৰু দিম মই নিমখ সোৱাদ অনুযায়ী হয়, মই দিছো 1 চামুচ আৰু লাৰি দিছো। দিম মই আদা নহৰুৰ পেষ্ট 1 চামুচ। পেষ্টখিনি লাৰি দিছো। দিছো মই দুটা গ্ৰীণ জলকীয়া এনেদৰে সৰু টুকুৰা কৰি কাটি লৈছো। দিম মই 1 চামুচ ধনিয়াৰ গুড়ি, দিম 1 চামুচ জিৰাৰ গুড়ি আৰু অকমান ৰেড চিলি পাউডাৰ দিম। আৰু এইখিনি মছলাখিনি অলপ ভাজি থাকিম আৰু দিম 1 চামুচ হালধিৰ গুড়ি। আমাৰ মছলাখিনি ভজা হৈছে। দিম মই মসুৰ দাইলখিনি ভালদৰে ধুই লৈছিলো আৰু এতিয়া ভালদৰে মছলাখিনিৰ সৈতে ফ্ৰাই হ'বলৈ দিম। এনেটো আমি মসুৰ দাইল বনাই খাওঁই, কিন্তু এনেদৰে বনাই খাই আৰু ভাল লাগে। এতিয়া দিম মই পানী পৰিমাণ অনুযায়ী দিম। এতিয়া অলপ লাৰি চাৰি দিছো। মই 10-15 মিনিটৰ বাবে ঢাকনিখন দিলো। 10-15 মিনিট হ'ল ঢাকনিখন গুচাই চাম। দেখিছে কি ধুনীয়া এটা কালাৰ হৈছে আৰু আমাৰ দাইলখিনি মোটামুটি হৈছে। আৰু মই 5 মিনিটৰ বাবে ঢাকনিখন দিম। 5 মিনিট হ'ল ঢাকনিখন গুচাই চাম। দেখিছে আমাৰ দালিখিনি হৈছে আৰু এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিম। দালিখিনিত মই তড়কা লগাম আৰু ইয়াৰ বাবে মই এখন পেন আৰু বহাইছো। মই সৰিহৰ তেল দিছো আৰু দিম মই 1 চুটকি হিং, 1 চামুচ দিছো সৰিহ আৰু দিম গোটা জিৰা 1/2 চামুচ। আৰু এতিয়া মই তড়কাখিনি লগাম। একে ধুনীয়া এটা গন্ধ ওলাইছে আৰু লাৰি দিছো মই। বহুতে টেস্টি লাগে এনেদৰে বনাই খাব। আৰু দিম মই কণী ভাজাখিনি লাৰি চাৰি দিছো। আৰু লাষ্টত দিম মই 1 চামুচ আমচুৰ পাউডাৰ অপচনেল হয়। আমচুৰ পাউডাৰ দিলে খাবলৈ আৰু টেস্টি লাগে, চটপটা লাগে, সেইবাবে দিছো। ইয়াত ধনিয়া পাত দিব পাৰে, ধনিয়া পাত দিলে খাবলৈ আৰু মজা লাগে, কিন্তু মোৰ তাত দিয়া নাই, সেইবাবে দিয়া নাই। সব ফ্ৰেন্ডছ দেখিব পাৰিছে কি সুন্দৰ হৈছে আৰু এনেদৰে এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব। যদি মোৰ ৰেচিপিৰ ভিডিওটো চাই ভাল পালে তেতিয়াহ'লে ৰেচিপিটো এটা লাইক কৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। মোৰ নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশ্যনটো পায়। আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিলোঁ আৰু নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।